নমস্কাৰ, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান বাৰু মানৱীয়তাৰ কোনফালে গতি কৰিছে আপোনালোকে জেনিয়ে চাই, আজিকালি মানুহে মানুহক মাৰিবলৈ ভয় নকৰা হ'ল। আগতে যদি দনহাই কাজিয়াতে মানুহৰ সমাপ্ত হৈছিলে, কিন্তু আজিকালি মানুহক মাৰি পেলোৱা নিচিনাও ঘটনা একদম নিচেই সহজ নিচিনা হ'ল। এনেকুৱা এটাই দুৰ্ঘটনা, এনেকুৱা এটাই হত্যাকাণ্ড পুনৰ সংঘটিত হৈছে ডিব্ৰুগড়ত। ডিব্ৰুগড় জিলাৰ মানে AMCৰ সমীপৰ, বিশেষকৈ তামোলপুৰ চাহ বাগিচাৰ ওচৰত এটা এনেকুৱা ঘটনা সংঘটিত হৈছে য'ত আনকি নিজৰ লগৰ ল'ৰা এটাক পাৰজনীয়া দল এটাই মানে মৰিয়াই মাৰি পেলালে। এই সমগ্ৰ ঘটনাটো আপোনালোকক দেখাম মোৰ ভিডিঅ'ৰ যোগেদি, মানে ঘটনাটো প্ৰকৃততে হৈছিলে কি এই সকলোবোৰ গম পাব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ একেলগে চাই থাকিব। ঘটনাই জোকাৰি গৈছে সমগ্ৰ ডিব্ৰুগড় আৰু ডিব্ৰুগড় চহৰৰ প্ৰায় সমীপতে এছআই চহৰ মাজমজিয়াত বুলিয়ে ক'ব লাগিব। অসম চিকিৎসা মহাবিদ্যালয়ৰ চৌহদৰ পৰা কিছু নিলগত আলুবাৰী চাহ বাগিচাৰ সমীপত এই ঘটনা সংঘটিত হৈছে। এজন যুৱকক, কমল সোণাৰ নামৰ এজন যুৱকক, বাৰজনীয়া এটা দলে লোমহৰ্ষকভাৱে মৰিয়াই হত্যা কৰাৰ ঘটনা পোহৰলৈ আহিছে। আৰু এইদৰে মই পোনপটীয়া দৃশ্য দেখুৱাইছো, ইয়াৰ মাতৃ সেই যুৱকগৰাকীৰ, আৰু মাতৃগৰাকীক এই অৱস্থাত মুখত চটপটাই আছে, পানী খাবলৈ কাৰণে ডক্টৰে মনা কৰি কিনে পানীৰ কাৰণে তৰ্পি তৰ্পি কিনে মৰি গল মোৰ ল'ৰা। কালি কেনেকে গম পালো, দোকানৰ ভিতৰত সোমাই কিনে মাৰিলে 12টা ল'ৰাই মিলি কিনে মাৰিলে। কি হল সেইটো নেজানো, আমি ডিউটি চিউটি যোৱা মানুহ, ল'ৰা গিৰেক বাহিৰত ওলাই কি কৰে কি নকৰে নেতৃত্বত আহি এইদৰে মৰিয়াই হত্যা কৰাৰ অভিযোগ আছে। আৰু যুৱকগৰাকী, যিগৰাকী যুৱকৰ আচলতে মৃত্যু হৈছে, তেওঁৰ আমি পৰিয়ালৰ পত্নী আছে, পত্নীৰ ভাষ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছে। তেতিয়া মই গৈ কিনে মানুহজনক ঘৰত লৈ আহিছিলো। ক'ত পৰি আছিলে মানুহজন? আলুবাৰী গেটৰ ওচৰত বহি আছিলে পেডিকট মানুহজন। তেতিয়া মই গৈ কিনে লৈ আহিলো, ঘৰত আনিলো। অনাৰ পিছত কৈছে মানুহজন পেট বিষাইছে বুলি। পেট বিষৰ পিছত মই কেজুৱেলিটিত এডমিট কৰিলো মানুহটো। তেতিয়া এডমিট কৰাৰ পিছত আল্ট্ৰাচাউণ্ড দিলে, আল্ট্ৰাচাউণ্ড কৰি মেলি গম পালো যে পেটৰ ভিতৰত খাদ্যনলীটো ফুটি মেলি গোটেই ব্লিডিং হৈ আছে বুলি ক'লে। ব্লিডিং হোৱাৰ পিছত ডক্টৰে ক'লে যে মানুহটোৰ আৰু আশা কম আছে বুলি ক'লে, অপাৰেচন কৰিব লাগিব, ইমাৰ্জেঞ্চি অপাৰেচন কৰা কথা আছিলে আজি। অপাৰেচন 10টা বজাত আপোনাৰ কৰিম বুলি কৈছিলে, 10টা বজাত অপাৰেচন নহলে 4টা বজাতে ৰাতিপুৱা মানুহজন ঢুকাই থাকি যাব। কিবা খাদ্যনলী ফাটি কিবা হৈছিল? অ, খাদ্যনলীটো পেটৰ ভিতৰতে ফুটি থাকিলে বুলি তেজ তেজ বমি কৈছিল, তেজ বমি হৈছিল। এনেকে ঘটনাটো হল কি, কিবা কলে মানুহজনে কৈছিলে না কি হল? মোৰ মানুহজনে একো মানে কোৱা অৱস্থাত নাছিলে, পুৰা সিরিয়াস আছিল ঘটনাটো। কি বুলি গম পালে ঘটনাটো? অকল মানুহজনে ইমানে কলে, মোৰ জেং হৈছিলে। এই বিজু ৰাজবংশী লৰা, আপোনাৰ দীপজ্যোতি ৰাজবংশীৰ ল'ৰাই মোক অকল মাৰিছে পেটত বুলি ক'লে, আৰু তাৰ লগত 11জন ল'ৰা আছিলে বুলি। ক'ত মাৰিলে বাইদেউ, কোনডোখৰ ঠাই? আপোনাৰ এই গৌতম দোকানৰ ওচৰতে এখন দোকান আছে, মদৰ দোকান, তাৰ ভিতৰতে। মেডিকেলৰ ওচৰতে নহয়, আলুবাৰী বুলি কয়, অ আলুবাৰী, তাৰ ভিতৰতে মোৰ মানুহজনক সোমাই মেলি দৰজা বন্ধ কৰি কিনে মাৰিছে, লাতে ঘুচাই মাৰিছে। আপুনি যিজনৰ ল'ৰাৰ অভিযোগ কৰিছে তেওঁক আপোনালোকে চিনি পায় নেকি? অ, চিনি পাওঁ। সেইটোতো মানুহজনক সুধিলে নকৈ চিন্তা কৰি থাকে, সুধিলে মানে হাঁহি ধেমালি কৰি উলিয়াই দিয়ে। মই কওঁ কি হল, তই চিন্তা কৰি আছ, সেই একো নহয় বুলি কৈ এনেকে আৰু হাঁহি মেলি উলিয়াই। যিজনৰ অভিযোগ দিছে তেওঁ আপোনালোকে একে লাইনতে থাকে? অ, একে লাইনতে থাকে, অলপ আগত থাকে। বাগিচাৰ লাইনত? অ, বাগিচা লাইনত নহয়, আপোনাৰ ফৰগেট AMC কলনীত থাকে। অ, AMCৰ ফৰগেট কলনীৰ এটা লাইনতে আচলতে যিজনকে অভিযোগ কৰিছে তেওঁৰ থকা বুলি পৰিয়ালৰ লোকে ক'ব খুজিছে। আৰু এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ ডিব্ৰুগড়। পুনৰ এবাৰ কম, 12জনকৈ যুৱকে, এওঁলোকে কোৱা মতে 12জনকৈ যুৱকে এটা কোঠাত সোমোৱাই নিৰ্মমভাৱে প্ৰহাৰ কৰি সি যুৱকজনৰ মৃত্যু ঘটালে। যুৱকজনৰ অৱস্থা সংকটজনক অৱস্থাত তেওঁ আলুবাৰী যি চাহ বাগিচাৰ সমীপৰ এলেকা, অসম চিকিৎসা মহাবিদ্যালয়ৰ ওচৰতেই তাত পৰি আছিলে। তাৰপিছত পৰিয়ালৰ লোকে আনিছিলে, পেটৰ বিষ হৈছিলে, খাদ্য খুৱাইছিলে কিন্তু তেজ বমি কৰিছিলে। তাৰপাছত অসম চিকিৎসা মহাবিদ্যালয় লৈ আহিছিলে, চিকিৎসকে কৈছিলে খাদ্যনলী ফাটি গৈছে আৰু আজি ততাতৈয়াকৈ অপাৰেচন কৰিব লাগিব। আজি পুৱা 10 বজাত অপাৰেচনৰ কথা আছিলে, কিন্তু পৰিয়ালৰ লোকে কোৱা মতে 4 বজাতেই যুৱকজনে মৃত্যু খাবতি লয়। এই ঘটনা লোমহৰ্ষক, এই ঘটনা বিভৎস,
এজন যুবকক বারজনকৈ যুবকে উপর্যুক্ত করে আক্রমণ করে মৃত্যু ঘটনা মৃত্যুর দরে হত্যার দরে ঘটনা সংঘটিত হওয়ার অভিযোগ উঠিছে, চাঞ্চল্যর সৃষ্টি করেছে। ইতিমধ্যে মই থানার আউটপোস্টর বরবাড়ি আউটপোস্টর মই পরিবেশ দেখাম। এইগুলি মাতৃ আসলে শোকত ভাগি পড়েছে, নিজের মাতৃ বুকুর সন্তান এইদরে আসলে মরিয়া মরিয়া হত্যার ফলত মৃত্যু হওয়া ঘটনা কি ভয়াবহ হব পারে, কি দুঃখ লগা হব পারে, সেয়া সহজে অনুমেয়। আরো লোক আছে, আমি সহিত কথা পাতবলে চেষ্টা করি। আর যখন ঢুকাইছে ঘর ফোরগট কলোনি কত চাকরি করেছিলেন? টমটম চলায়, টমটম চলে কামলে উলাই যাওতে তখন ধরে মারিছে। হয় এই যুবকজন যিজনের মৃত্যু হয়েছে আগতে ইজতক চিনি পায়নি? যিজনের লগর হয়, মোর ভাগিনীও টমটম চলায়। আপনার ভাগিনী নাম? কমল সোনার। কমল সোনার। আর যিজনের উপর আপনাকে অভিযোগ আনিছে? এই দীপজ্যোতি রাজবংশী। কেনেকে হল বলে কইছে? এই মানে কেনেকে হল মানে দোকানত বারটা লড়াই মিলি কিনে সি খাই আসলে অল্প লুজ আসলে সময়ালে দোকানত বারটা লড়াই মিলি কিনে গুড়ে ঘুষায় বাঁহে দিয়ে একদম ঠিক সে মরিয়ালে, মরিয়া মেলি যেটা ফ্র্যাকচার হয়ে গেল তো হেঁটি লড়াইকিটা পলাই দিলে। কোনোবাই লগর কোনোবাই খবর দিলে তার মানুষজনী চাইনাডত আহি কিনে লয়ে গেল ঘর। ঘর লই যাওতে ভোক লাগিছে বলে কলে, কিনা খালে খাওয়া অল্প দেরি পাছত বমিটিং হয়ে গেল, তেজ বমি হল। তেজ বমি হয়ে হওয়ার পাছত অল্প দেরি পাছত পেট বিষত টক নাপায় কিনি তারপর কেজুয়ালটি লয় আনিলে, কেজুয়ালটি আনি পেলায় সার্জারি এডমিট করলে, রাতে দরব চালাইন বিলাক চলিলে রাতিপা চারিটা বজাত ডেথ হয়ে গেল। পূর্ব কিনা আসলে নাকি একে লাইনের বলে কেছে কিনা হব লাগে লগর ভিতর তো তেনেকা কেতিয়াবা হয়ে যায়, সেইটা বলে মানুষ মারিব লাগে নি? দুশোর মার কিনা ভুল করেছে, দুইশোর মারি যে মানুষ মারি পেলাব নালাগে না? তা জিয়াব নয় যদি মারি পেলাব তার হক নাই না? তাক যে হলে তাক মানে তাক জেল হব লাগে, তাক